নমস্কাৰ, আসসালামু আলাইকুম, স্বাগতম জনাইছোঁ মই ৰেশমিনে মোৰ আন এটি ভ্লগলৈ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, ভালে থাকিব দেই, কাৰণ এতিয়া ঠাণ্ডাৰ দিন, ঠাণ্ডা লাগিলে বেমাৰ আজাৰ হৈয়ে যায় আৰু ঠাণ্ডা নলগাব, ঠাণ্ডাৰ পৰা আঁতৰত থাকিব। বেমাৰ লাগিলে দেহাটো বেয়া হৈ যাব নহয়, দেহাটো ভালকৈ ৰাখিব। আৰু ভিডিঅ'বিলাক দিছোঁ, আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে। জনাব মোক কমেণ্টত ভিডিঅ'বোৰ কেনে পাইছে চাই পেলাই। আৰু এতিয়া মই এটা ৰেচিপি বনাব গৈ আছোঁ চিকেনৰ। বলকচোন মই কি ৰেচিপি বনাইছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। মই কিবা এটা নতুন ট্ৰাই কৰিব বিচাৰিছোঁ আৰু মই ভিডিঅ'বোৰো কিবা এটা নতুনত্ব আনিবলৈ বিচাৰিছোঁ। মানে ধৰি লওক মোৰ ভিডিঅ'বোৰত মই কিবা এটা মানে নতুন নতুন ট্ৰাই কৰিব বিচাৰোঁ আৰু সেইবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব। বলক তেতিয়াহ'লে মইনো কি আজি বনাব গৈ আছোঁ আপোনালোককো দেখাওঁ। বলক তোকে চিকেনৰ ৰেচিপি বনাব গৈ আছোঁ ন, সেইকাৰণে মই ইয়াতে এয়া হাফ কিলো চিকেন লৈছোঁ। ইয়াতে মই ফাৰ্ষ্টতে জালুকৰ গুড়া দিলোঁ, এয়া তাৰপিছত দিম জলকীয়া গুড়ি, কিছুমানটো জ্বলা খাই তাৰ অনুযায়ী দিব। এয়া মই অলপ জ্বলা দিছোঁ, আমি যিহেতুকে জ্বলা খাওঁ। আৰু দিছোঁ আদা নহৰুৰ পেষ্ট। ইয়াতে মই দিম 2 চামুচ ভিনেগাৰ। দিম 1 চামুচ চয়া চচ, যিহেতুকে পিছত আৰু দিব লাগিব, সেইকাৰণে এইখনেদি মই এতিয়া ভৰ্তিকে 1 চামুচ দিছোঁ। দেখি এতিয়া ইয়াতে দিম মই নিমখ। এতিয়া ইয়াতে দিম জিৰা ধনিয়াৰ গুড়া আৰু দিম অলপ হালধি গুড়া। সানিব বিচাৰে সানি ল'ব পাৰে, কিন্তু মই এতিয়া এইখিনি নাসানো, যিহেতুকে ইয়াতে আৰু কিবা কিবি দিব লগা আছে মই দি লওঁ, তাৰপিছত মই একেলগে সানিম। আপোনালোকে যদি সানিব বিচাৰে সানি ল'ব দেই। ইয়াতে মই দিম কৰ্ণফ্ল'ৰ। আপোনালোকে যদি কৰ্ণফ্ল'ৰ নাথাকে ময়দা দিব, মোৰ ময়দা নাই, মই সেইকাৰণে কৰ্ণফ্ল'ৰে দিম। কৰ্ণফ্ল'ৰ মই ইয়াত 3 চামুচ দিম। কৰ্ণফ্ল'ৰ আৰু ময়দা মিক্স কৰিও দিব পাৰি, এতিয়া মোৰ ময়দা নাই, মই সেইকাৰণে কৰ্ণফ্ল'ৰকে দিছোঁ 3 চামুচ। কৰ্ণফ্ল'ৰটো দিয়া হয় মানে গাঢ়তাটোৰ কাৰণে, গাঢ়া হ'বলৈ কৰ্ণফ্ল'ৰটো দিয়া হয়। মই আমাক এটা কণী লাগিব, কণীটো মই ইয়াত ভালদৰে ফেটি লৈছোঁ, বহুত ভালকৈ ফেটি লৈছোঁ। ফেটি লৈ ইয়াতে মই এতিয়া এইখিনিতে ঢালি দিম। এতিয়া এইখিনি মই ভালদৰে সানি ল'ম। এইখিনিতে এটা কথা কৈ দিওঁ, যদিহে চিকেন কমকৈ লয় তেতিয়াহ'লে যিটো কণী ফেটি পেলাই দিয়ে সেই কণী ফেটাটো অলপ কমকৈ দিব, মানে গোটেইটো ফেটিব কিন্তু ফেটি পেলাই আধা থৈ দিব, নিদিব, নহ'লে অলপ বেছি ঢিলা হ'ব। যদিহে মানে যিহেতুকে আমাক ডোটো অলপ গাঢ়া লাগে, সেইকাৰণে কণীৰ যিটো ফেটা সেইটো অলপ কমকৈ দিব দেই, তেতিয়া বস্তুটো গাঢ়া হ'ব। আৰু পৰাপক্ষত কৰ্ণফ্ল'ৰ আৰু এই ময়দা দিবলৈ চাব, মোৰ যিহেতুকে ময়দা নাই সেইকাৰণে মই কৰ্ণফ্ল'ৰে দিলোঁ। মই চিকেনখিনি সানি ল'লোঁ, এতিয়া মই চিকেনখিনি মেৰিনেট হ'বলৈ দিম আধা ঘণ্টাৰ কাৰণে। চিকেনখিনি মেৰিনেট হ'ব দিলোঁ। এতিয়া মই ইয়াতে লৈছোঁ এয়া 4টা কেঁচা জলকীয়া সৰু সৰুকৈ কাটি লৈছোঁ, 2টা পিঁয়াজ এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ, 1টা কেপচিকাম এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ, ইয়াৰ সৰু পেষ্ট লৈছোঁ, আৰু ইয়াতে মই এই কৰ্ণফ্ল'ৰ 3 চামুচ এনেদৰে গুলি লৈছোঁ, কাৰণ আমি যিটো চিকেন বনাম সেইটো হৈছে চিলি চিকেন ড্ৰাই। চিলি চিকেন ড্ৰাই বনাম যেতিয়া সেইটো মানে আঞ্জাখন আমাৰ গাঢ়া হ'ব লাগিব, সেইকাৰণে মই ইয়াতে এনেদৰে আৰু 3 চামুচ কৰ্ণফ্ল'ৰ গুলি ল'লোঁ। চিকেনখিনি যে মেৰিনেট কৰি থৈছিলোঁ সেইখিনি এতিয়া মই ইয়াতে তেল গৰম হ'ব দিছোঁ, ইয়াতে মই এতিয়া ভাজি ল'ম ভালকৈ। এতিয়া মেৰিনেট কৰা চিকেনখিনি মই কেৰাহীত 1 পিচ 1 পিচকৈ দি দিম।
তো মই চিকেন খিনি এফালে ভাজি আছো আৰু এফালে আন এখন কেৰাহী পাতি দিছো ইয়াতে মই পিয়াজ খিনি একদম লো ফ্লেমত ফ্রাই কৰিম যেতিকে কাৰণে ইয়াতে মই পিয়াজ মছলা খিনি ৰেডি কৰি লম ফ্রাইত মান তেল দি লৈছো বহুত তেল দিয়া নাই দে অলপ মানে তেল দি মই ইয়াতে ৰেডি কৰি থোৱা বস্তুখিনি দি দিম অলপমান ভাজি আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে ভাজি মাত্ৰ কিন্তু একদম লো ফ্লেমত মই ভাজি আছোঁ একেবাৰে জুইটো মই লো ফ্লেম কৰি লৈছোঁ এতিয়া মই কেপচিকামখিনি দি দিম আৰু বেলেগ একো নিদিওঁ অলপ চিকেন মছলা দিছোঁ ইয়াতে মই এতিয়া দিম অলপমান চয়া চচ এয়া চয়া চচ দিছোঁ অলপ আৰু দিম চিলি চচ এয়া দিছোঁ চিলি চচ মোৰ তাত ৰেড চিলি চচ নাই সেইকাৰণে এইটোৱে দিছোঁ গ্ৰীণ চিলিটোৱে দিছোঁ আৰু দিম টমেট' চচ টমেটো চচ প্ৰায় 4 চামুচ মানে দিছোঁ আৰু আপোনালোকে যদি ভাবে ইয়াতে অলপ ৰেড চিলি পাউডাৰ দিওঁ বুলি দিব পাৰে ইয়াতে মই এতিয়া দিম এই যিটো কৰ্ণফ্লৰৰ গ্ৰেভিটো বনাই থৈছিলোঁ সেইটো ঢালি দিম এইখিনি মই ফ্ৰাই কৰা হৈ গ'ল এতিয়া মই এইখিনি তাতে মছলাখিনি দি দিম চিকেনখিনি একদম ভালদৰে লৰাই দিব যাতে গোটেই মছলাখিনিত চিকেনখিনি মিলি যায় আৰু মই ইয়াতে একো পানী চানী নিদিওঁ একদম চিমত দি কমচে কম 5-6 মিনিটমান ভাজিম ইয়াতে যদি আপোনালোকে তাতে যদি আপোনালোকে ধনিয়াৰ পাত দিম বুলি ভাবে দিব পাৰে মই দিম এইখিনি যেতিয়া নমালোঁ তাৰ ওপৰতে মই ধনিয়াৰ পাত দিম এইখিনি মই এতিয়া একদম লো ফ্লেমত ভাজি আছোঁ দেখিছে মোৰ চিলি চিকেন ৰেডি এতিয়া আমি খালেই হ'ল এবাৰ ট্ৰাই কৰি চাব পাৰিব দেই তেতিয়াহ'লে আজি আপোনালোকলৈ এটা ধুনীয়া ৰেচিপি আগবঢ়ালোঁ আশা কৰিছোঁ ৰেচিপিটো ভাল পাব বিৰাট টেষ্টি হৈছে এবাৰ ট্ৰাই কৰি চাব তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানেই যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব দেই নাপাহৰিব কিন্তু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'বোৰ চোৱাৰ বাবে অশেষ ধন্যবাদ একদম অন্তৰৰ পৰা ধন্যবাদ দিছোঁ আপোনালোকক এনেদৰে মোক মৰম দি যাব আশা কৰিছোঁ আগলৈও মোক এনেকৈয়ে মৰম দি যাব বুলি একদম বহুত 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 বেছি ধন্যবাদ ভিডিঅ'বোৰক এনেদৰে মৰম দিব Bye-bye.